নবজ্যোতি মহন্তৰ সৈতে এই মুহূৰ্তত সংযুক্ত হৈছো। নবজ্যোতি, কেইবাটাও ভোটগ্রহণ কেন্দ্ৰত, মঙলদৈৰ কেইবাটাও ভোটগ্রহণ কেন্দ্ৰত ইভিএম বিকল হোৱাৰ খবৰ আপুনি আমাক জনাইছে, গতিকে সেই বিসংগতি দূৰ হল নে নাই সেই কথা প্ৰথমে জানি লব বিচাৰিম আপোনাৰ পৰা। নিশ্চয়কৈ বঙাবাৰী যি ভোটগ্রহণ কেন্দ্ৰ, এই ভোটগ্রহণ কেন্দ্ৰত ইতিমধ্যে যি বিকল হৈ থকা ইভিএমৰ কাৰণে প্ৰায় আধা ঘণ্টাতকৈ অধিক সময় ভোট গ্রহণ কৰিব পৰা নাছিল, কিন্তু এতিয়া ভোট গ্রহণ আৰম্ভ হৈছে। কিন্তু উল্লেখ কৰিব লাগে যে ৰামহৰি ভোট গ্রহণ কেন্দ্ৰত কিন্তু এতিয়াও ভোট গ্রহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নাই, বিকল বৰ্তমান হৈ আছে। আমি যথেষ্ট ভোটাৰ আছে কথা বলে চেষ্টা কৰিম, অকণমান আগুৱাই আহিব। ৰাতিপুৱাৰ পৰা বিকল কি হৈছে? হয়, 30 নম্বৰ ৰামহৰি যিটো চেণ্টাৰ, ৰামহৰি চেণ্টাৰ 7 বজাতে ভোট হোৱা কথা আছিল, যদিও 6 বজাৰ পৰা আমি শাৰী পাতি আছিলোঁ, যদিও এই মুহূৰ্তলৈ 1.5 ঘণ্টা হৈ গ'ল, এই মুহূৰ্তলৈ ভোট দিব পৰা নাই। EVMৰ কিবা বিসংগতি বুলি কৈছে, তেওঁলোকৰ মানুহ আহি ঠিক কৰিব পৰা নাই এতিয়ালৈ, যাৰ ফলত নেকি আমি মানে সেই ৰাতিপুৱা 6 বজাৰ পৰা ইয়াতে থাকিবলগীয়া হৈছে। এই সম্পৰ্কত এতিয়া আমাৰ কিছু মানে সন্দেহ ঘনীভূত হৈছে, যিহেতু আমি শুনি আছোঁ বিভিন্ন কথা, এতিয়াও কি হয় এতিয়ালৈ হেৰি কৰা নাই। আমি আশা কৰিছোঁ সোনকালে তেওঁলোকে সেইটো ঠিক কৰি দি ভোট শেষ নোহোৱালৈ যাতে পিছৰ পৰ্যায়লৈ যাতে সময়ত গোটেইখিনি মানুহে মানে ভোটদান কৰিব পাৰে তাকে আমি আশা কৰিছোঁ। আৰু আছে ভোটাৰ বিকল হৈ আছে দেখিছোঁ, EVM এবাৰ সলনি কৰা হৈছিল নেকি? এবাৰ EVM এবাৰ হ'ল, এতিয়া সলনি কৰিছে, আগতে কৰা নাই। আগতে তেওঁলোকৰ মানুহ আহিছিলে, আমাৰটো হ'ল অধমাপাৰা, আমাৰটো ঠিকে আছে, ৰামহৰিটোৰ বৰ্তমান বিকল হৈ আছে এতিয়া এটা মেচিন দেখিছোঁ লৈ আহিছে। হয়, এইমাত্ৰ তেওঁলোকৰ অফিচাৰে লৈ আহিছে, আগতে দুবাৰ মানুহ আহি ঠিক কৰি থৈ গৈছিলে কিন্তু ঠিক হোৱা নাই, এতিয়াও বৰ্তমান ভোট দিব পৰা। প্ৰথম EVMটোত ভোট পৰিছিলে নাই? প্ৰথম EVMটোত তেওঁলোকে প্ৰথম বিকল হৈ আছিল, তাৰপিছত আহি তেওঁলোকৰ মানুহ আহি ঠিক কৰাৰ পিছত 10টামান ভোট পৰিছিলে। এতিয়া তাৰপিছত আকৌ যেতিয়া বন্ধ হ'ল, এতিয়া তেওঁলোকে নতুন মেচিন লৈ আহিছে। এতিয়া আমাৰ কথা হ'ল, প্ৰথম মেচিনটোত যি 10টা ভোট পৰিছিল, সেই ব্যৱস্থাখিনি কি হ'ব সেই বিষয়ে আমি তেওঁলোকৰ মানে একো আমাক এতিয়ালৈ জনোৱা নাই। আমি ভাবিছোঁ তেওঁলোকে সেই কিমান ভোটাৰ আছে আপোনালোকৰ? আমাৰ এই চেণ্টাৰটোত 527টা ভোট আছে। নিশ্চয়কৈ জয়ন্ত, আচলতে সেয়া ভোটগ্ৰহণ কেন্দ্ৰত থকা ভোটাৰ আৰু যিসকল ভোটাৰে কিন্তু ৰাতিপুৱা 6 বজাৰ পৰা অপেক্ষা কৰিছে তেওঁলোকৰ ভোটাধিকাৰ সাব্যস্ত কৰিবৰ কাৰণে, কিন্তু বিকল হৈ থকাৰ কাৰণে কিন্তু এতিয়ালৈ কিন্তু তেওঁলোকে ভোট প্ৰদান কৰিব পৰা নাই। কিছু আক্ষেপ প্ৰকাশ কৰিছে ভোটাৰসকলে, এনেকুৱা ধৰণৰ বিসংগতিৰ বাবে ভোটদানৰ পৰা বিৰত থাকিবলগীয়া হৈছে শাৰী পাতি থকা ভোটাৰসকল। একেই ঘটনা মৰিগাঁওতো সংঘটিত হৈছে, মৰিগাঁৱৰ খবৰ আমাক জনাই আহিছে পৱনজ্যোতি ডেকাই। নৱজ্যোতি, আপুনি সংযুক্ত হৈ থাকক। পৱন, পুনৰ সংযুক্ত হৈছোঁ আপোনাৰ সৈতে, কি ব্যৱস্থা গ্ৰহণ কৰা হৈছে? কাৰণ 1.5 ঘণ্টা হ'ল এই মুহূৰ্তত ভোটদান আৰম্ভ প্ৰক্ৰিয়াৰ, ভোটদান প্ৰক্ৰিয়া আৰম্ভ হোৱাৰ, কিন্তু কি হ'ব, কিমান সময় লাগিব, আৰু কিবা তেওঁলোকক আশ্বাস দিয়া হৈছে ভোটাৰসকলক? নিশ্চয়কৈ জয়ন্ত, মই পূৰ্বে উল্লেখ কৰিছিলোঁ আচলতে যে 37 নম্বৰ মজলীয়া বিদ্যালয় মৰিগাঁও চহৰৰ যি ভোট কেন্দ্ৰ, সেই ভোট কেন্দ্ৰত আচলতে EVM মেচিন বিকল হৈছিল, কিন্তু 40 মিনিটমানৰ পিছত আচলতে পুনৰ আচলতে এইটো ৰিপ্লেচ কৰি আচলতে যি ভোটাৰসকলৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে। এতিয়া বৰ্তমান এই যি ভোট কেন্দ্ৰ, এই ভোট কেন্দ্ৰত ভোট প্ৰদান কৰিছে ভোটাৰসকলে, আৰু ভোট প্ৰদান কৰি আচলতে আমি চিহ্নটো দেখাবলৈ অনুৰোধ জনাইছোঁ। এনেদৰে আচলতে ভোট প্ৰদান কৰি ভোটাৰসকল ওলাইছে। দাদা, সম্ভৱ হয় যদি এফালে, কেনেকুৱা? খুবেই ভাল, আমাৰ ইয়াত ভাল চলি আছে, একো সমস্যাৰ সৃষ্টি হোৱা নাই। আৰু মানে EVM মেচিনটো বেয়া হৈ আছে? নাই, EVM মেচিন অলপ বেয়া হৈছিলে, বা টেকনিকেল প্ৰব্লেম আছিলে, সেইখিনি আমাৰ ঠিক কৰি দিলে আৰু। তাৰপিছতে চলি আছে, চিৰিয়েলি চলি আছে আৰু। মহিলা পুৰুষ সমানে আচলতে এনেদৰে শাৰী পাতি ৰৈ আছে। EVM মেচিনটো বিকল হোৱাৰ ফলত খন্তেক পলম হৈছিল, যদিও এতিয়া সুচাৰুৰূপে চলি আছে যি ভোট গ্ৰহণ প্ৰক্ৰিয়া, আৰু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব বিচৰা হৈছিল, তেতিয়াই আচলতে প্ৰথম অৱস্থাতে যি EVM টো বিকল হৈছিল, যাৰ ফলত ভোট প্ৰদান কৰিব পৰা হোৱা নাছিল। আৰু
এই যেতিয়া এই ইভিএম মেচিনটো পুনৰ মেৰামতি কৰি দিয়া হয় তাৰ পিছৰ পৰা ভোট গ্ৰহণ আৰম্ভ হয় এই এই কেন্দ্ৰত যন্ত্ৰ নিশ্চয় হয় পৱন দেখুৱাই থাকক আমাক পৰিৱেশ এয়া 37 নম্বৰ মজুলীয়া ভোটগ্ৰহণ কেন্দ্ৰ মৰিগাঁৱৰ ভোটগ্ৰহণ কেন্দ্ৰত ইতিমধ্যে পুনৰ আৰম্ভ হৈছে ভোটদান প্ৰক্ৰিয়া প্ৰায় 45 মিনিট ধৰি ই ভি এম বিকল হৈ থকাত 45 মিনিট অপেক্ষা কৰিবলগীয়া হয় শাৰী পাতি থকা ভোটাৰসকলে আৰু তাৰ পিছত মেৰামতি কৰা হ'ল ই ভি এম এতিয়া পুনৰ সুচাৰুৰূপে আৰম্ভ হৈছে এই ভোটগ্ৰহণ কেন্দ্ৰটোত ভোটদান প্ৰক্ৰিয়া একেদৰে মঙলদৈ কেইবাটাও ভোটকেন্দ্ৰৰ আমাক খবৰ জনাই আহিছে আমাৰ সাংবাদিক নবজ্যোতি মহন্তই নবজ্যোতি কেইবাটাও ভোটগ্ৰহণ কেন্দ্ৰৰ কথা আপুনি আমাক জনাইছে আটাইকেইটাতে এতিয়াও আৰম্ভ কৰিব পৰা হোৱা নাই ভোটদান প্ৰক্ৰিয়া ইতিমধ্যে এটা ভোটগ্ৰহণ কেন্দ্ৰ যি ভোটগ্ৰহণ কেন্দ্ৰ ভোটকেন্দ্ৰত বৰ্তমান বঙাইগাঁৱৰ যি প্ৰাথমিক বিদ্যালয় ভোটগ্ৰহণ কেন্দ্ৰত বৰ্তমান ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে বিকল হৈ থকা যি ই ভি এম আছিলে ই ভি এমটো ইঞ্জিনিয়াৰ আহি ঠিক কৰি দিয়াৰ পিছত এতিয়া বৰ্তমান ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ হৈছে কিন্তু ৰামহৰি যি আমি থকা যি ভোটগ্ৰহণ কেন্দ্ৰ এই ভোটগ্ৰহণ কেন্দ্ৰটো কিন্তু এতিয়ালৈ কিন্তু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নাই প্ৰথমতে যি ই ভি এম আছিলে এই বিকল হৈ থকা ই ভি এমটো ঠিক কৰিবৰ কাৰণে চেষ্টা কৰিছিল আৰু চেষ্টা কৰাৰ পিছত ঠিক হৈছিল যদিও প্ৰায় 10টামান ইতিমধ্যে ভোটাৰে কৈছিল কিন্তু এগৰাকী সচেতন ভোটাৰে এটা প্ৰশ্ন কৰিছিল যে প্ৰথমে যি 10টা ভোট পৰিছিল এই ভোটগ্ৰহণ কেন্দ্ৰটোত সেই 10টা ভোট কি হ'ব সেইসকল লোকে আকৌ এই নতুন ই ভি এমত ভোট দিব লাগিব নে কেনেদৰে কাউণ্ট কৰা হ'ব তেওঁলোকৰ সেই ভোটকেইটা নিশ্চয়কৈ এয়া কিন্তু লক্ষণীয় হ'ব কি ধৰণে জিলা প্ৰশাসন বা এই নিৰ্বাচন আয়োগৰ ফালৰ পৰা কি ব্যৱস্থা গ্ৰহণ কৰা হয় কিন্তু যিসকল ভোটাৰ তেওঁলোকে দৃষ্টি নিক্ষেপ ৰাখিছে যাতে এই যি প্ৰথমতে প্ৰথম যি আৰম্ভণিত যি বিকল হৈ থকা যি মেচিন এই মেচিন ই ভি এম যি ঠিক কৰি দিয়াৰ পিছত 10টাকৈ অধিক ভোট যি পৰিছিল এই ভোটৰ কাউণ্ট কৰা হ'ব নহ'ব সেয়া কিন্তু পৰৱৰ্তী সময়ত দেখিবলৈ পোৱা যাব কিন্তু বৰ্তমান কিন্তু এতিয়াও আমি এই থকা কেন্দ্ৰটো কিন্তু এতিয়ালৈ কিন্তু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নাই মেচিন লৈ অহা হৈছে ই ভি এম মেচিন লৈ অহা হৈছে কিন্তু তাৰপিছতো কিন্তু ভোটগ্ৰহণ প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা নাই জয়ন্ত ই ভি এম বিকল্প ব্যৱস্থা গ্ৰহণ কৰা হৈছে যদিও এতিয়াও ভোটদান প্ৰক্ৰিয়া আৰম্ভ কৰিব পৰা হোৱা নাই মঙলদৈৰ এটা ভোটগ্ৰহণ কেন্দ্ৰত দৃশ্য দেখুৱাই থাকক নৱজ্যোতি পুনৰবাৰ সংযুক্ত হৈছোঁ জ্যেষ্ঠ